Hello everyone, welcome back to my channel Learn with Nista. It's so great to have you here with me again. Whether you are a returning viewer or new to the channel, I am thrilled to have you join with me. Now, without any further delay, let's dive into the third part of our chapter, The Hack Driver. How about something to eat? I suggested. Let's go to a restaurant and I will buy you lunch. এতিয়া লয়াৰজনে কয় যে আমি কিবা এটা খাই ল'লে বাৰু কেনেকুৱা হ'ব ব'লা এখন ৰেষ্টুৰেণ্টত যাওঁ আৰু তাত ময়ো খাম আৰু তোমাৰ বাবেও ময়ে লাঞ্চ কিনি দিম Well, I ought to go home to the wife. I don't care much for these restaurants. Only 4 of them and they are all bad. এতিয়া বিলে ৰিপ্লাই দিয়ে যে মই মোৰ ৱাইফৰ ওচৰলৈ যাব লাগিব ইয়াতে ought যে ইউজ কৰিছে this is a model verb okay and it is used to indicate an action which is necessary to perform মানে এনেকুৱা এটা কাম যেটা ডিউটি হিচাপে ফুলফিল কৰিব লাগিব এটা বিলে ক'লে যে তেওঁ ৱাইফৰ ওচৰলৈ যাব লাগিব তাৰ পিছত বিলে অথৰজনক কয় যে ইয়াতে অকল 4খনে ৰেষ্টুৰেণ্ট আছে আৰু আটাইকেইখনেই বেয়া Tell you what we shall do. We shall get the wife to pack up a lunch for us. She won't charge you more than $50 and it would cost you more for a greasy meal in a restaurant. And we shall go up to the Waits Hill and enjoy the view while we eat. এতিয়া বিলে ক'লে যে ৰবা মই কৈ আছোঁ আমি কি কৰিলে ভাল হ'ব মই মোৰ ৱাইফক আমাৰ দুয়োৰে বাবে লাঞ্চ পেক কৰিবলৈ ক'ম আৰু তাই আমাৰ পৰা $50তকৈ বেছি পইচা নলয় আৰু এনেও আমি যদি ৰেষ্টুৰেণ্টত খাওঁ তাৰ গ্ৰীচি মানে তেল মছলা দিয়া খাদ্যত ইয়াতকৈ বেছি দাম ল'ব আৰু আমি লাঞ্চখিনি লৈ ৱেটছ হিলছলৈ যাম আৰু তাত তাৰ দৃশ্য উপভোগ কৰি আমি আমাৰ লাঞ্চ কৰিম I know that Bill's helpfulness to the young lawyer from the city was not entirely a matter of brotherly love. এই সময়ত লয়াৰজনে অনুভৱ কৰিছিল যে বিলে তেওঁক যি সহায় কৰি আছিল সেয়া কেৱল তেওঁৰ প্ৰতি থকা মৰমৰ বাবেই নহয় বিলে সেই সুযোগতে লয়াৰজনৰ পৰা কিছু টকাও উপাৰ্জন কৰিব বিচাৰিছিল ইয়াতে লয়াৰজনে এই কথাটো কিয় ৰিয়েলাইজ কৰিলে ধৰিব পাৰিছানে বাৰু কাৰণ লয়াৰজনক দিয়া লাঞ্চৰ কাৰণেও তেওঁৰ পৰা বিলে পইচা লৈছিলে I was paying him for his time. In the end, I paid him for 6 hours, including the lunch hour at what was then a very high price. এতিয়া লয়াৰজনে কয় যে মই তেওঁ দিয়া টাইমৰ বাবে পইচা দিছোঁ I paid him. লাষ্টত মই তেওঁক 6 ঘণ্টাৰ পইচা দিলোঁ য'ত লাঞ্চ কৰা সময়খিনিও ইনক্লুড বা অন্তৰ্ভুক্ত কৰা হৈছিল সেই এমাউণ্টটো যিটো মই তেওঁক পে' কৰিছিলোঁ মানে $2 per hourকে 6 ঘণ্টাত 6 hoursত $12 হ'ব সেই সময়ত সেইটো এটা বহুত হাই প্ৰাইচ আছিলে But he was no more dishonest than I charged the whole thing to the firm, but it would have been worth paying him myself to have his presence. লয়াৰজনে এতিয়া এগেইন ভাবে যে তেওঁ মোতকৈ বেছি অসৎটো নহয় মোৰ যিখিনি খৰচ হৈছে সেই খৰচখিনি মোৰ ফাৰ্মখনে বহন কৰিব কিন্তু বিলৰ নিচিনা মানুহ এজনৰ কোম্পানী পাবলৈ বা সংগ পাবলৈ যদি এই পইচাখিনি মই নিজেও দিলোঁ হয় তেতিয়াও কিন্তু মই তাত একো লছ নেদেখিলোঁ হয় His cheerful country wisdom was very refreshing to a country boy like myself who was sick of the city. আমাৰ নেৰেটৰ বা লয়াৰজনে ভাবে এতিয়া বিল নামৰ মানুহজনৰ গাঁৱক লৈ বা টাউনক লৈ যিখিনি নলেজ আছিলে সেই নলেজখিনি তেওঁৰ কাৰণে বহুত ফূৰ্তিদায়ক আছিলে কাৰণ তেওঁ নিজেও এজন গাঁৱলীয়া ল'ৰা আছিল আৰু তেওঁ চহৰত থাকি থাকি খুব ইৰিটেটেড হৈ গৈছিলে সেইকাৰণে বিলৰ নিচিনা এজন খুব ফূৰ্তিবাজ মানুহজনে আনক হহুৱাব পাৰে সেই মানুহজনক পাই পেলাই তেওঁৰ খুব ভাল লাগিছিল আৰু As we sat on the hilltop, looking over the pastures and creek which slept among the trees, he talked of New Mullion and painted a picture in words of all the people in it. এতিয়া লয়াৰে কয় যে তেওঁলোক যেতিয়া হিল টপত বহিছিল আগতে মেনশ্যন কৰিছিলোঁ
যে তেওঁলোকে লাঞ্চ কৰিবলৈ ক'লে যায় ৱেটছ হিলছলৈ যায়, ৰাইট? তো যেতিয়া সিহঁত তালৈ গৈছিলে আৰু গৈ পেলাই তেওঁলোকে যেতিয়া লাঞ্চ কৰি আছিলে, লাঞ্চ কৰি থাকোঁতে তেওঁলোকে কি চাই আছিলে, সেই গ্ৰাছলেণ্ডছবোৰ চাই আছিলে। এইটো যে পেষ্টিয়ৰ্ছ বুলি কৈছে, সেই পেষ্টিয়ৰ্ছৰ অৰ্থ হৈছে গ্ৰাছলেণ্ডছবোৰ, ঠিক আছে? সেই গ্ৰাছলেণ্ডছবোৰ চাইছিলে আৰু ক্ৰিকৰ কথা কৈছে। ইয়াত ক্ৰিক মানে তোমালোকে সৰু নদী বুলি কনচিডাৰ কৰিব পাৰা। সিহঁতে চাই আছিলে আৰু সেই চাই থাকোঁতে বা লাঞ্চ কৰি থাকোঁতে সিহঁতে কথাও পাতি আছিলে। সেই কথা পাতি থাকোঁতে সেই আমাৰ বিলে কি কৰিছিলে, বিলে নিউমুলিয়ান নামৰ যোনখন চহৰ আছিলে সেইখনৰ ইমান ধুনীয়া এটা পিকচাৰ, মানে সকলো মানুহৰ গাঁওখনৰ কোন কেনেকুৱা, সেই ধুনীয়াকৈ কথাৰে মানে এখন পিকচাৰ যেন নেৰেটৰৰ মাইণ্ডত সুমুৱাই দিছিলে। He noticed everything, but no matter how much he might laugh at people, he also understood and forgave their foolishness. এতিয়া নেৰেটৰে কয় যে বিলে সকলো বস্তু লক্ষ্য কৰিছিল, তেওঁ সেই মানুহবোৰৰ ওপৰত হাঁহিছিলোঁ, কিন্তু তেওঁ যিমান হাঁহিলেও তেওঁ মানুহবোৰক বুজিছিল আৰু তেওঁলোকৰ মূৰ্খামিবোৰো বিলে ক্ষমা কৰি দিছিল। He described the minister's wife who sang the loudest in the church when she was most in debt. এতিয়া বিলে নেৰেটৰৰ আগত তেওঁলোকৰ সেই ঠাইৰ মিনিষ্টাৰৰ ৱাইফৰ কথা কয়, যোনে যেতিয়া হাৰত বেছি পোত গৈ থাকে তেতিয়া ডাঙৰ ডাঙৰকৈ চাৰ্চত গৈ বা গীৰ্জাঘৰত গৈ পেলাই ডাঙৰকৈ প্ৰেয়াৰ কৰিছিল। He commented on the boys who came back from college in fancy clothes. He told about the lawyer whose wife could never succeed in getting him to put on both a collar and a tie on the same day. তাৰপিছত বিলে কলেজীয়া ল'ৰাবোৰৰ কাপোৰৰ ওপৰত কমেণ্ট দিয়ে, যি কলেজৰ পৰা ফেঞ্চি ক্লথছ পিন্ধি আহে, ফেঞ্চি ড্ৰেছ পিন্ধি আহে। ইয়াতে ফেঞ্চি মানে হৈছে এনি স্পেচিয়েল কাইণ্ড অফ ক্লথছ উইচ উই ইউজ টু ৱেৰ ইন পাৰ্টিজবিলাকত বা স্পেচিয়েল অকেজনত পিন্ধা কিছুমান কাপোৰ, নট ইউনিফৰ্ম, মানে ইউনিফৰ্ম নহয় আৰু। তাৰপিছত তেওঁ কোনোবা এজন লয়াৰৰ ৱাইফৰ কথা কয়, যোনে সেই লয়াৰজনক কেতিয়াও টাইডাল আৰু কলাৰ একেলগে পিন্ধাই পঠাব নোৱাৰিলে। কলাৰ মানে লয়াৰবিলাকে তোমালোকে যদি দেখিছা মন কৰিবা, তেতিয়া এডাল কলাৰ পিন্ধে, স্পেচিয়েলি ইয়াত ইমেজটো দিয়া আছে কলাৰৰ, আৰু টাই পিন্ধিব লাগে একেলগে, যিহেতু ফৰ্মেল ইউনিফৰ্ম তেওঁলোকৰ। সেই কলাৰডাল নহ'লে হয়তো কলাৰডাল পিন্ধি যাব লাগে, নহ'লে লয়াৰজনে টাইডাল পিন্ধি যাব লাগে। মানে সেই মানুহগৰাকীয়ে কেতিয়াও নিজৰ হাজবেণ্ডক একেলগে কলাৰ আৰু টাই পিন্ধাই পেলাই পঠিয়াব নোৱাৰিলে। He made them all alive. On that day, I came to know New Mullion better than I did the city, and to love it better. সেই যে বিলে লয়াৰজনৰ আগত সেই মিনিষ্টাৰ ৱাইফৰ বা সেই কলেজীয়া ল'ৰাকেইটাৰ বা এই লয়াৰজনৰ ৱাইফৰ কথা যে কৈছিল, মানে সেই লয়াৰজনৰ এনেকুৱা লাগিছিলে আমাৰ নেৰেটৰৰ যেন সেই মানুহবিলাক তেওঁ লাইভ দেখি আছে, ঠিক আছে? বিলে যিবোৰ কাহিনী কৈ আছে সেই কাহিনীবোৰ যেন তেওঁ লাইভ দেখি আছে, নেৰেটৰৰ তেনেকুৱা লাগিছিল। আৰু তেওঁৰ এনেকুৱা অনুভৱ হৈছিল যে তেওঁ নিজেই যোনখন চিটিত আছিলে সেই চিটিখনতকৈও চহৰখনতকৈও যেন তেওঁ নিউ মুলিয়ানক সেইদিনা বেছি ভালকৈ জানিছিলে আৰু তেওঁ বেছিকৈ ভাল পাবলৈ ধৰিছিলে নিউ মুলিয়ান নামৰ ঠাইখনক। Bill didn't know about colleges and cities, but he had traveled around a lot of the country and had had a lot of jobs. এতিয়া ইয়াতে আমাৰ নেৰেটৰে বিলৰ কথা অলপ কয়, যিহেতুকে তেওঁ বিলৰ লগত ইমান সময় আছিলে, তেওঁক অলপ ষ্টাডি কৰি পেলাই তেওঁ কয় যে বিলে হয়তো কলেজৰ কথা নাজানিব পাৰে, তেওঁ হয়তো চহৰৰ কথা নাজানিব পাৰে, কিন্তু তেওঁ গাঁও বহুত ঘূৰিছে আৰু তেওঁ বহুত কামো কৰিছে। From his adventures, he had brought back a philosophy of simplicity and laughter. He strengthened me. ইয়াতে এডভেঞ্চাৰ্ছ মানে হৈছে দুঃসাহসিক ক্ৰিয়া, ফিলচফি মানে হৈছে দৰ্শন, চিম্প্লিচিটি মানে হৈছে সৰলতা, আৰু ষ্ট্ৰেংথেণ্ড মানে হৈছে শক্তি দিয়া। আৰু নেৰেটৰে কয় যে সেই যে বিল যে ঘূৰিছিলে, সেই যে এডভেঞ্চাৰ্ছবোৰ, এই যে দুঃসাহসিক ক্ৰিয়াবোৰ বা দুঃসাহসিক অভিযানবোৰৰ পৰা তেওঁ যেন সৰলতা আৰু হাঁহিৰ দৰ্শনহে ঘূৰাই আনিছিলে। We left that peaceful scene of meadows and woods and resumed our search of Oliver Lutkins. আমি সেই শান্তি থকা সেই ঠাইখনৰ পৰা,
সেই চিনেৰীটোৰ পৰা য'ত মিডোজ আছিলে মানে গ্ৰাছলেণ্ড আছিলে য'ত ফৰেষ্ট আছিলে সেই চিনেৰীটোৰ পৰা আমি আঁতৰি আহিলোঁ আঁতৰি আহি উই ৰিজিউমড আৱাৰ চাৰ্চ অফ অলিভাৰ লুটকিন্স মানে আমি অলিভাৰ লুটকিন্সক বিচৰা যিটো কাম আছিলে সেই কামটো আকৌ আমি কণ্টিনিউ কৰিলোঁ We could not find him আমি তেওঁক বিচাৰি নাপালোঁ At last, Bill cornered a friend of Lutkin's and made him admit what he guessed. Oliver has gone out to his mother's farm, 3 miles north. We drove out there laying plans. অৱশেষত বিলে কি কৰিলে মানে উপায় নাপায় আৰু লুটকিন্সৰ এজন বন্ধুক কোণত ৰাখি তেওঁ অলিভাৰ ক'ত আছে বুলি মানে অনুমান কৰে সেই কথাটো স্বীকাৰ কৰিবলৈ বাধ্য কৰালে আৰু সেই অলিভাৰৰ যিজন বন্ধু বুলি কৈছিলে আৰু সেই অলিভাৰৰ বন্ধুজনে কি বুলি স্বীকাৰ কৰিলে যে অলিভাৰ এতিয়া 3 মাইল উত্তৰ দিশত মাকৰ ফাৰ্মত আছে চাগে আৰু তাৰপিছত নেৰেটৰে কয় যে উই ড্ৰভ আউট দেয়াৰ আমি তালৈ গ'লোঁ আৰু আমি যাওঁতে কিছুমান প্লেনছ বনালোঁ পৰিকল্পনা কিছুমান কৰি গৈছিলোঁ যেতিয়া বিলে অলিভাৰক বিচাৰি অলিভাৰৰ মাকৰ ফাৰ্মলৈ গৈ আছিলে তেতিয়া লয়াৰজনক বিলে অলপ অলিভাৰৰ মাকনো কেনেকুৱা তেওঁৰ বিষয়ে অলপ ক'লে আই ন' অলিভাৰ্ছ মাদাৰ মই অলিভাৰৰ মাকক চিনি পাওঁ শ্বি ইজ এ টেৰৰ তেওঁ এগৰাকী বৰ ভয়ানক মহিলা বিল চাইড বিলে হুমুনিয়া কাঢ়ি পেলাই লয়াৰজনক এই কথাটো ক'লে I took a trunk out there for her once and she almost took my skin off because I didn't treat it like a box of eggs. বিলে লয়াৰজনক কয় যে এদিনৰ কথা মই তেওঁক এটা ট্ৰাংক ডেলিভাৰ কৰিব আহিছিলোঁ আৰু তেতিয়া তেওঁ মোৰ অলপতে ছাল বুখলিওৱা নাছিলে কাৰণ মই তেওঁৰ বাকচটো ডিমৰ বাকচৰ দৰে ব্যৱহাৰ কৰা নাছিলোঁ বা ট্ৰিট কৰা নাছিলোঁ She is about 9 feet tall and 4 feet thick and quick as a cat and she sure can talk. এতিয়া বিলে অলিভাৰৰ মাকৰ ফিজিকেল এপিয়াৰেঞ্চৰ কথা কয় তেওঁ কয় যে অলিভাৰৰ মাক 9 ফুট ওখ আছিলে আৰু তেওঁ 4 ফুট বহল আছিলে মানে শকতটো তেওঁৰ 4 ফুট আছিলে এণ্ড কুইক এজ এ কেট বুলি কয় যে তেওঁ মেকুৰীৰ দৰে দ্ৰুত আছিলে আৰু তেওঁ কথা ক'ব পাৰিছিলে তেওঁ খুব কথা কৈছিলে I will bet Oliver heard that somebody is chasing him and he has gone on there to hide behind his mother's skirts. বিলে এতিয়া লয়াৰজনক কয় যে মই বাজি লগাব পাৰোঁ যে অলিভাৰে গম পাইছে এই কথা যে কোনোবাই তেওঁক চেজ কৰি আছে চেজ কৰি মানে হৈছে এনেই খেদি ফুৰা হয় ইয়াতে বিচাৰি ফুৰা টাইপ বুজাইছে আৰু সেই কথা গম পায়েই হয়তো তেওঁ মাকৰ আচলত লুকাবলৈ গৈছে Well, we will try her, but you would better let me do it, boy. You may be great at literature and law, but you haven't had real training in swearing. এতিয়া বিলে লয়াৰজনক কয় যে আমি তেওঁৰ ওচৰলৈ যাম তেওঁ মানে অলিভাৰৰ মাকৰ ওচৰলৈ যাম আৰু অলিভাৰ ক'ত আছে আমি জানিবলৈ ট্ৰাই কৰিম কিন্তু এই কামখিনি কৰিবলৈ তুমি মোক দিয়াটোৱে বেছি ভাল হ'ব কাৰণ তুমি লিটাৰেচাৰত ভাল হ'ব পাৰা সাহিত্যত ভাল হ'ব পাৰা বা আইনী কাম কাজত তুমি ভাল হ'ব পাৰা কিন্তু তোমাৰ গালি গালাজ পৰাত প্ৰশিক্ষণ নাই মানে তোমাৰ গালি গালাজ পৰাৰ অভ্যাস নাই ইয়াতে ট্ৰেইনিং ইন swearing মানে গালি গালাজ পৰাকে বুজাইছে We drove into a poor farmyard. We were faced by an enormous and cheerful old woman. তাৰপিছত তেওঁ অলিভাৰৰ সন্ধানত অলিভাৰৰ মাকৰ ফাৰ্ম হাউচখনলৈ যায় যিখন খুব পুৰণা আছিলে পুৰণি ইয়াতে ওল্ড বুজাইছে খুব পুৰণা আছিলে আৰু তাতে তেওঁলোকে গৈ পেলাই দেখিলে এগৰাকী এনৰ্মাছ আৰু চিয়াৰফুল ওল্ড ওমেন এনৰ্মাছ মানে ইয়াতে হৈছে হিউজ আৰু চিয়াৰফুল মানে হৈছে সেই মানুহগৰাকী খুব ফূৰ্তিত আছিলে খুব হাঁহি আছিলে My guide bravely went up to her and said, Remember me, I am Bill Magnuson, the carter and hackman. তাৰপিছত বিলে তেওঁৰ ওচৰলৈ সেই লেডিগৰাকীৰ ওচৰলৈ যায় ইয়াতে বিলক গাইড বুলি কৈছে নেৰেটৰজনে কাৰণ বিলেই তেওঁক গাইড কৰি আছিলে অলিভাৰ ক'ত ক'ত থাকিব পাৰে সেই জেগাবোৰলৈ তেওঁক নেৰেটৰজনক নি আছিলে আৰু এতিয়া তেওঁ কয় যে বিলে গৈ পেলাই খুব সাহসেৰে গৈ পেলাই সেই মানুহগৰাকীক কয় যে ৰিমেম্বাৰ মি মোক মনত পেলোৱা আই এম বিল মেগনিছন দ্য কাৰ্টাৰ এণ্ড হেকমেন মই বিল মেগনিছন এই হেক ড্ৰাইভাৰজন মোক চিনি পাইছানে
ইয়াতে হেক ড্ৰাইভাৰ বা হেকমেন বা কাৰ্টাৰ বুলি যে কৈছে, এই হেকমেন মানেতো বুজি পাইছে, হেক ড্ৰাইভাৰ, আৰু কাৰ্টাৰ মানে হৈছে যোনে ডেলিভাৰী দিয়ে। I want to find your son, Oliver. এতিয়া বিলে কয় যে মই ইয়ালৈ তোমাৰ ল'ৰাক বিচাৰি আহিছোঁ, তোমাৰ ল'ৰা অলিভাৰক বিচাৰি আহিছোঁ। I don't know anything about Oliver and I don't want to, she shouted. এতিয়া অলিভাৰৰ মাকে কি বুলি ৰিপ্লাই দিলে, তেওঁ চিঞৰি পেলাই ক'লে যে মই অলিভাৰ ক'ত আছে মই একো নাজানো, আৰু মই কি ক'ত আছে মই একো জানিবও নিবিচাৰোঁ। Look here, we have had just about enough nonsense. This young man represents the court in the city and we have a legal right to search all properties for this Oliver Lutkins. এতিয়া বোলে অলিভাৰৰ মাকক গৈ পেলাই কয় যে we have had just about enough nonsense. আমি বহুতখিনি প্ৰব্লেমছৰ সন্মুখীন হ'লোঁ আজি, আৰু আমাক বহুত ইললজিকেল, একো চেঞ্চ নোহোৱা কিছুমান কথাও ক'লে। এই যে মানুহজন দেখিছা তুমি, এই মানুহজন হৈছে কোৰ্টৰ মানুহ, আৰু আমাৰ হাতত আইনী ক্ষমতা আছে তোমাৰ গোটেই প্ৰপাৰ্টি চেক কৰাৰ, মানে সিহঁতৰ হাতত ৱাৰেণ্ট আছিলে, চাৰ্চ ৱাৰেণ্ট আছিলে বুলি ধৰিব পাৰা। Bill made me sound very important and the woman was impressed. She retired into the kitchen and we followed. আমাৰ নেৰেটৰজনে কয় যে বিলে অলিভাৰৰ মাকৰ আগত তেওঁৰ ইন্ট্ৰডাকশ্যনটো খুব ভালভাৱে দিছিলে, এজন খুব গুৰুত্বপূৰ্ণ মানুহ হিচাপে দিছিলে, আৰু নেৰেটৰৰ এনেকুৱা লাগিছিল যেন তেওঁৰ কথা শুনি পেলাই ওমেনগৰাকীও, সেই মানুহগৰাকীও ইমপ্ৰেছ হৈছিলে বা প্ৰভাৱিত হৈছিলে বুলি আমি ক'ব পাৰোঁ। তাৰপিছত কৈছে যে she retired into the kitchen and we followed. তাৰপিছত নেৰেটৰে কয় যে মানুহগৰাকী ইমানেই প্ৰভাৱিত হৈছিল, তেওঁ ভাবে আৰু তেনেকৈ যে তেওঁ কিটচেনলৈ মনে মনে সোমাই গৈছিল, আৰু নেৰেটৰ আৰু বিলেও তেওঁক ফ'ল' কৰি মানে তেওঁৰ পিছে পিছে কিটচেনৰ ভিতৰত সোমাই গৈছিলে। Seized an iron from the old-fashioned stove and marched on us shouting. এতিয়া আনএক্সপেক্টেড এটা ঘটনা হয় তেওঁলোকৰ লগতে। মহিলাগৰাকীয়ে কি কৰিলে, এডাল গৰম লোহা এটা পুৰণা ষ্ট'ভৰ পৰা ল'লে আৰু তেওঁলোকৰ ফালে খেদি আহিলে আৰু খুব চিঞৰিলে। চিঞৰি পেলাই তেওঁ ক'লে, You search all you want to if you don't mind getting burned first. তোমালোকে যি মন যায় চব চাৰ্চ কৰিব পাৰা, চব বিচাৰিব পাৰা, যদিহে তোমালোকে জ্বলিবলৈ ভয় নকৰা। She shouted and laughed at our frightened retreat. তেওঁ সেই বুলি চিঞৰিলে, আৰু যেতিয়া আমি ভয় খাই অলপ পিছুৱাই আহিছিলোঁ তেতিয়া তেওঁ খুব চিঞৰি আমাৰ ওপৰত হাঁহিলে। Let's get out of here. She will murder us, Bill whispered. এতিয়া বিলে লয়াৰৰ কাণে কাণে ক'লে যে আমি ইয়াৰ পৰা ওলাই যাওঁ ব'লা, নহ'লে তেওঁ আমাক মাৰি পেলাব। Outside he said, Did you see her smile? She was laughing at us. আৰু বাহিৰলৈ ওলোৱাৰ পিছত বিলে লয়াৰজনক ক'লে যে তুমি তেওঁৰ হাঁহিটো দেখিছিলানে? তেওঁ আমাৰ ওপৰতে হাঁহি আছিলে। Agreed that it was pretty disrespectful treatment. We did, however, search the house. Since it was only one story high, Bill went round it, peering in at all the windows. We examined the barn and stable. We were reasonably certain that Lutkins was not there. It was nearly time for me to catch the afternoon train, and Bill drove me to the station. লয়াৰজনে কয় যে ময়ো বিলৰ সৈতে একমত যে লেডিগৰাকীৰ আমাৰ প্ৰতি যিটো ব্যৱহাৰ আছিলে সেই ব্যৱহাৰটো খুব অসন্মানজনক আছিলে। তথাপিতো কিন্তু আমি ঘৰটো তালাচ কৰিছিলোঁ, যিহেতুকে ঘৰটো একমহলীয়া আছিলে, একতলীয়া আছিলে, সেইবাবে বিলে কি কৰিছিলে, খিৰিকী দি ঘৰটোৰ ভিতৰৰ ফালে খিৰিকীবোৰ দি জুমি জুমি চাইছিলে। এতিয়া নেৰেটৰে কয় যে তেওঁলোকে ইভেন যোনটো বাৰ্ণ আৰু ষ্টেবল আছিলে, বাৰ্ণ মানে হৈছে ভঁৰাল ঘৰ আৰু ষ্টেবল মানে হৈছে য'ত ঘোঁৰা থাকে, অষ্টাবল বুলিও কয়, সেই বাৰ্ণ আৰু ষ্টেবলো তেওঁলোকে চেক কৰিছিলে, আৰু তেওঁলোক নিশ্চিত হৈ গৈছিলে প্ৰায় যে লুটকিনছ তাত আৰু নাই। আৰু ইতিমধ্যে কি হৈছিলে, লয়াৰৰ মানে ট্ৰেইনখনৰো টাইম হৈছিলে, আৰু বিলে তেওঁক সেইবাবে লুটকিনছকটো বিচাৰি নাপালে, বিলে তেওঁক ষ্টেচনত থ'বলৈ গৈছিলে। On the way to the city, I worried very little over my failure to find Lutkins. I was too busy thinking about Bill Magnuson. Really, I considered returning to New Mullion to practice law. এতিয়া লয়াৰজনে কয় যে যেতিয়া তেওঁ চহৰলৈ উভতি গৈ আছিল তেতিয়া তেওঁ নিজৰ ব্যৰ্থতাৰ কথা ভবাতকৈ বিলৰ কথাহে ভবাত ব্যস্ত আছিল। Really, I considered returning to New Mullion to practice law. এতিয়া তাৰপিছত
তেওঁ কয় যে তেওঁ সঁচাকৈয়ে আইনৰ চৰ্চা কৰিবলৈ নিউ মূল্যায়নলৈ উভতি যোৱাৰ কথা ভাবিছিলে। If I had found Bill so deep and richly human, might I not grow to love Fritz and Gustav and 100 other slow-spoken, simple-wise neighbors? I pictured an honest and happy life beyond the strict limits of universities and law firms. I was excited. I had found a treasure. I had discovered a new way of life. এই যে কথাবোৰ লয়াৰজনে যেতিয়া চহৰলৈ উভতি গৈছিল তেতিয়া তেওঁ ভাবি গৈ আছিলে। তাৰপিছত লয়াৰজনে ভাবে যে যদি তেওঁ বিলকেই ইমান ভাল পাইছে, ইমান বিল এজন তেওঁৰ মতে অমায়িক ভদ্ৰলোক এজন আছিলে, তেওঁ বিলকেই ইমান ভাল পাইছে, তেতিয়া বিলৰ অন্য নেইবাৰ্ছবোৰ, অন্য ওচৰ চুবুৰীয়াবোৰ যেনে ফ্ৰিজ, গুষ্টাফ হওক, তাৰপিছত অন্য মানুহবোৰ আৰু গাঁৱৰ নিউ মূল্যায়নৰ অন্য মানুহবোৰ যোনবোৰে অল্পভাষী আছিলে, যোনবোৰ খুবেই সহজ সৰল আছিলে, যোনবোৰ খুব জ্ঞানী আছিলে, সেই মানুহবোৰক বাৰু তেওঁ ভাল নোপোৱাকৈ থাকিব পাৰিবনে, সেই কথা তেওঁ ভাবিলে। ইয়াৰ পিছত তেওঁ এটা সৎ আৰু সুখী জীৱনৰ কল্পনা কৰিবলৈ ধৰিলে, যিটো জীৱন ইউনিভাৰ্চিটি বা ল ফাৰ্মছবোৰৰ বান্ধোনৰ পৰা আঁতৰত আছিল, যিটো লাইফ তেওঁ ভাবিছিলে যে তেওঁ নিউ মূল্যায়নত পাব। তেওঁ এক্সাইটেড আছিলে, তেওঁ উত্তেজিত আছিলে, তেওঁৰ এনেকুৱা লাগিলে তেওঁ যেন এটা ট্ৰেজাৰহে পালে, ট্ৰেজাৰ মানে গুপ্তধন, তেওঁ যেন কিবা গুপ্তধনহে পালে, ঢেৰ টকা পইচা যেন একেলগে পালে। তেওঁ তাৰপিছত কয় তেওঁ যেন জীৱন জীয়াই থকাৰ এটা নতুন শৈলীহে বিচাৰি পালে। But if I did not think much about Lutkins, the office did. I found them all upset. Next morning, the case was coming up in the court and they had to have Lutkins. I was a shameful, useless fool. এতিয়া তেওঁ কয় যে যদিও তেওঁ লুটকিন্সৰ কথা ভবা নাছিলে, কিন্তু তেওঁৰ অফিচে ভাবিছিলে, কাৰণ তেওঁলোকক লুটকিন্সৰ প্ৰয়োজন আছিলে। লয়াৰজনে গৈ পেলাই দেখে যে অফিচৰ সকলোবোৰ মানুহ হতাশ হৈ আছিলে, কাৰণ পিছদিনা ৰাতিপুৱা কেছটো কোৰ্টলৈ অহা কথা আছিলে আৰু সেই কেছটোত সাক্ষী দিবৰ বাবে লুটকিন্সৰ প্ৰয়োজন আছিলে। যেতিয়া লয়াৰজনে খুব লাজ পালে আৰু তেওঁ নিজকে এজন অদৰকাৰী মূৰ্খ যেন লাগিলে। That morning my promising legal career almost came to an end before it had begun. তেওঁ কয় যে সেইদিনা তেওঁৰ এনেকুৱা লাগিছিল যে যেন তেওঁৰ যিটো প্ৰতিজ্ঞাসম্পন্ন যিটো আইনী জীৱন আছিলে সেইটো যেন আৰম্ভ হোৱাৰ আগতেই শেষ হৈ যাব ধৰিছে। The chief almost murdered me. He hinted that I might do well at digging ditches. তাৰপিছত লয়াৰজনে কয় যে তেওঁৰ বছে প্ৰায় তেওঁক মাৰিবলৈ ধৰিছিলে, মাৰ্ডাৰ কৰিব ধৰিছিলে, আৰু তেওঁ এনেকুৱাকৈ ইংগিত দিলে বা এনেকুৱাকৈ কথাৰে বুজালে যেন লয়াৰজন কোনো কামৰ মানুহেই নহয় আৰু তেওঁ গাঁত চাত খন্দা কামৰ বাবেহে উপযুক্ত। I was ordered back to New Mullion and with me went a man who had worked with Lutkins. তেওঁ এতিয়া কয় যে তেওঁক আকৌ এবাৰ পুনৰ নিউ মূল্যায়নলৈ পঠিওৱা হৈছিলে আৰু এইবাৰ তেওঁৰ লগত এজন মানুহ পঠিওৱা হৈছিল যোনে লুটকিন্সক চিনি পায় আৰু তেওঁ লুটকিন্সৰ লগত আগতে কাম কৰিছিল। I was rather sorry because it would prevent my laughing all over again with Bill. এতিয়া লয়াৰজনে মনে মনে ইমান বেয়া পোৱা নাছিলে যে তেওঁক নিউ মূল্যায়নলৈ পঠোৱা হৈছিলে, কিন্তু তেওঁৰ এটা কাৰণেই দুখ লাগিছিল, কাৰণ তেওঁক এবাৰ অকলে পঠিওৱা নাছিলে, তেওঁৰ লগত এজন মানুহো পঠিওৱা হৈছিলে, যিটোৰ কাৰণে তেওঁ এতিয়া বিলৰ লগত আগদিনাৰ দৰে ঘূৰা ফুৰা কৰিব নোৱাৰিব। When the train arrived at New Mullion, Bill was on the station platform near his car. এতিয়া লয়াৰজন যেতিয়া নিউ মূল্যায়নৰ ষ্টেচন পায় তেওঁ দেখে যে বিল ষ্টেচনতে ৰখি আছিলে আৰু ঘোঁৰা গাড়ীখন তেওঁৰ কাষতে আছিলে। Strangely enough, that old tigress Lutkins' mother was there talking and laughing with Bill, not quarreling at all. কিন্তু আচৰিত ধৰণে লয়াৰজনে দেখে যে সেই বাঘিনীজনী মানে লুটকিন্সৰ মাকৰ কথা কৈছে, সেই মানুহগৰাকীয়ে বিলৰ লগত আছে আৰু বিলৰ লগত কাজিয়া নকৰাকৈ হাঁহি হাঁহি কথা পাতি আছে। From the train steps, I pointed Bill out to my companion and said, "There is a fine fellow, a real man. I spent the day with him."
ট্ৰেইনৰ ষ্টেপৰ পৰা নামি লয়াৰজনে নিজৰ কম্পেনিয়নজনক মানে তেওঁৰ লগত অহা যিজন মানুহ আছিলে সেই মানুহজনক বিলৰ ফালে আঙুলিয়াই দেখুৱাই কয় যে সেইজন এজন ভাল মানুহ, এজন সঁচা মানুহ। কালি মই গোটেই দিনটো তেওঁৰ লগতেই আছিলোঁ। তেতিয়া তেওঁৰ কম্পেনিয়নজনে তেওঁক প্ৰশ্ন কৰে, হি হেল্পড ইউ হাণ্ট ফৰ অলিভাৰ লুটকিন্স? অলিভাৰ লুটকিন্সক বিচাৰিবৰ বাবে এওঁ তোমাক সহায় কৰিছে নেকি? লয়াৰজনে কয়, য়েছ, হি হেল্পড মি এ লট। হয়, তেওঁ মোক যথেষ্ট সহায় কৰিছে। হি মাষ্ট হেভ, হি ইজ লুটকিন্স হিমছেল্ফ। এতিয়া তেওঁৰ কম্পেনিয়নজনে তেওঁক উত্তৰ দিয়ে যে তেওঁতো সহায় কৰিবই, কাৰণ তেওঁৱেই নিজেই লুটকিন্স হয়। এতিয়া লয়াৰজনৰ আগত আচল কথা ৰিভিল হৈছিলে যে বিলেই অলিভাৰ লুটকিন্স আছিলে, যাক তেওঁ বিল বুলি ভাবি পেলাই আগদিনা ঘূৰি ফুৰিছিলে, যাৰ তেওঁ ইমান প্ৰশংসা কৰিছিলে, সেই বিলেই তেওঁক ঠগিছিলে। What really hurt me was that when I served the summons, Lutkins and his mother laughed at me as though I were a bright boy of 7. লয়াৰজনে কয় যে তেওঁৰ চবতছে বেছি দুখ তেতিয়া লাগিছিল যেতিয়া তেওঁ লুটকিন্সক আহ্বান পত্ৰখন দিবলৈ গৈছিল আৰু লুটকিন্স আৰু তেওঁৰ মাকে লয়াৰজনৰ ওপৰত এনেকৈ হাঁহিছিল যেন তেওঁ কোনোবা সৰু ল'ৰাহে। With loving kindness, they begged me to go with them to a neighbor's house for a cup of coffee. এতিয়া বিল আৰু তেওঁৰ মাকে সেই লয়াৰজনক খুব মৰম আৰু দয়াভাৱ দেখুৱালে আৰু মৰম আৰু দয়াভাৱেৰে তেওঁলোকৰ এজন ওচৰ চুবুৰীয়াৰ ঘৰত কফি খাবলৈ যাবৰ বাবে ৰিকুৱেষ্ট কৰিলে। ইয়াত বেগড বুলি আছে, ৰিকুৱেষ্ট কৰিলে। আৰু এই তোমালোকে এটা কথা মন কৰিবা যে ইয়াত যে বেগড বুলি কৈছে, বেগড মানে দে ডিডন্ট ৰিয়েলি বেগ, বেগ কৰা নাছিলে। এই বিলে যে আগদিনা লয়াৰজনক যে মূৰ্খ সজালে আৰু লয়াৰজনে যে গম নেপালে, সেইকাৰণে তেওঁক ঠাট্টা কৰি এইবোৰ কথা কৈ আছিলে। I told them about you and they are anxious to look at you, said Lutkins joyfully. They are about the only folks in the town that missed seeing you yesterday. এতিয়া চোৱা, অলিভাৰ লুটকিন্সে ঠাট্টা কৰি পেলাই লয়াৰজনক কয় যে তোমাক যে মই সেই মোৰ নেইবাৰজনৰ ঘৰলৈ যাবলৈ তোমাক যে বেগ কৰিছোঁ, তোমাক যে ৰিকুৱেষ্ট কৰিছোঁ, কিয় কৰিছোঁ তুমি জানানে? মই কালি তোমাৰ কথা তেওঁলোকৰ আগত কৈছিলোঁ আৰু নিউমলিয়ান টাউনখনত অকল তেওঁলোকেই আছিলে যোনে তোমাক কালি দেখা নাছিলে আৰু তেওঁলোকে খুব ইগাৰলি ৱেইট কৰি আছিলে তোমাক চাবৰ বাবে, কাৰণ তোমাক গোটেই টাউনখনে দেখিছিলে মোৰ লগতে থাকি, মানে অলিভাৰ লুটকিন্সৰ লগতে থাকি তুমি অলিভাৰ লুটকিন্সকে বিচাৰি থকা দৃশ্যটো আমাৰ গোটেই টাউনখনে দেখিছিলে। সেই মানুহঘৰক বাদ দি পেলাই সেইকাৰণে তোমাক তালৈ নিবলৈ মই বিচাৰিছোঁ, কাৰণ সিহঁতে তোমাক চাবৰ কাৰণে আগ্ৰহ কৰি আছিল। Dear students, at this point we wrap up our discussion of this chapter. I trust you found it insightful and engaging. If you have any questions, feel free to ask. Thank you for your attention and I eagerly anticipate our future lessons together.